বাকী কওক, খবৰ কেনেকুৱা? কেনে গ'ল আপোনালোকৰ দেওবাৰটো? টুলুঙা মন্তব্য কৰা চুবুৰীয়া ৰাষ্ট্ৰৰ অনুৰাগীসকল ক'ত এতিয়া? পাকিস্তানী সমৰ্থকলৈ ইৰফান পাঠানৰ আক্ৰমণাত্মক ট্ৰল। 22 গজৰ উপৰিও নেট দুনিয়াত চলিছিল ভাৰত পাক যুদ্ধ। নেট দুনিয়াৰ মুখামুখি ৰণত ভাৰত বনাম পাকিস্তান। ষ্টেডিয়ামত যদি ৰোহিত জয় আৰু নেট দুনিয়াত ইৰফান জয়। ব্যংগাত্মক দিশেৰে পাকিস্তানী অনুৰাগীক তোলা ধনা ইৰফান পাঠানৰ। ক্ৰিকেট অনুৰাগীসকলৰ দেওবাৰৰ দিনটো হৈ পৰিল অতিকৈ বিশেষ। ভাৰত পাকিস্তানৰ শাসৰুদ্ধকৰ মেটচখনত অৱশেষত বাজি মাৰিলে ৰোহিত বাহিনীয়ে। 120 ৰাণৰ লক্ষ্য বান্ধি দিয়া ভাৰতৰ আগত 113 ৰাণতে থমকি ৰ'ব লগা হ'ল পাকিস্তানৰ খেলুৱৈসকল। কিছু সময়ৰ বাবে ভাৰতীয় দলৰ বিজয়ৰ আশা ক্ষীণ হৈ পৰিছিল যদিও অন্তিম ক্ষণত নিজৰ দুৰ্দান্ত বলিং পৰাক্ৰমেৰে বিৰোধী পক্ষক ধূলিচ্ছাত কৰে জসপ্ৰীত বুমৰাহে। মুঠ 6 ৰাণৰ ব্যৱধানত পাকিস্তানক পৰাস্ত ভাৰতৰ। বীৰেন্দ্ৰ সেহৱাগৰ পৰা আৰম্ভ কৰি শচীন তেণ্ডুলকাৰলৈ কেইবাগৰাকীও ক্ৰিকেট তাৰকাই শুভেচ্ছা জনাই ভাৰতীয় দলটোক। কিন্তু তাৰ মাজতে সামাজিক মাধ্যমত প্ৰকাশ হৈছে এটি বিশেষ পোষ্ট, যি পোষ্টে এতিয়া তোলপাৰ লগাইছে সামাজিক মাধ্যম। চুবুৰীয়া ৰাষ্ট্ৰৰ খবৰ ল'লে ইৰফান পাঠানে। ইৰফান পাঠান আৰু পাকিস্তানী অনুৰাগীৰ মাজত বাকযুদ্ধ চলি আছে। আনকি 2022 বৰ্ষৰ T20 বিশ্বকাপত টীম ইণ্ডিয়াই পাকিস্তানক পৰাস্ত কৰাৰ সময়তো ইৰফান পাঠানে পাকিস্তানী অনুৰাগীসকলক সুধিছিল তেওঁলোকৰ দেওবাৰ কেনেকুৱা আছিল। এতিয়া 2024 বৰ্ষৰ T20 বিশ্বকাপত জয়লাভ কৰাৰ পিছত ইৰফান পাঠানে ইনষ্টাগ্ৰামত লিখিছে, সকলো চুবুৰীয়াই আজে বাজে কথা কৈ আছিল, এতিয়া কওকচোন আপোনালোকৰ দেওবাৰটো কেনেকুৱা আছিল। প্ৰাক্তন ক্ৰিকেটাৰগৰাকীৰ এই মন্তব্যৰ পাছতে একাংশ নেটিজেনৰ মাজত এই চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। আনহাতে প্ৰাক্তন ক্ৰিকেটাৰ শচীন তেণ্ডুলকাৰে ভাৰতৰ জয়ৰ পিছত টুইটাৰত লিখিছে, ভাৰত বনাম পাকিস্তান, নতুন মহাদেশ, একেই ফলাফল। T20ত হয়তো বেটছমেনৰ খেল হ'ব পাৰে, কিন্তু নিউয়ৰ্কত বলাৰসকলৰ অতি গুৰুত্বপূৰ্ণ আছিল। কি যে ৰোমাঞ্চকৰ মেচ! আমেৰিকা আৰু আমাৰ মহান খেলৰ এক আচৰিত প্ৰদৰ্শনী। ভাল খেলা ভাৰত! ইয়াৰোপৰি দেওবাৰৰ মেচখনতো অন্যতম নায়ক জসপ্ৰীত বুমৰাহকো ভূয়সী প্ৰশংসা কৰিলে বীৰেন্দ্ৰ সেহৱাগে। ব্যংগাত্মক দিশেৰে পাকিস্তানী অনুৰাগীসকলৰ প্ৰত্যুত্তৰ ইৰফান পাঠানৰ এই বিশেষ পোষ্টে সৰ্বত্ৰে হৈ পৰিছে এতিয়া ভাইৰেল। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, কৰণ জনাসাম।